গুড ইভিনিং ফ্ৰেণ্ডছ। এতিয়া ওলাইছোঁ আৰু, আজি অষ্টমী, এতিয়া পূজা চাবলৈ ওলাইছোঁ গুৱাহাটীত। এতিয়া জৌ ৰোড পাইছোঁ, বহুত ট্ৰেফিক জাম ইয়াত, দেখাই আছোঁ আপোনালোকক। তো এয়া আমি গীতানগৰ পূজা মণ্ডপৰ ওচৰ পাইছোঁ। যোৱাকালি বহুত ভিৰ দেখিছিলোঁ, আজিতো ভিৰটো কম আছে। ইয়াত গীতানগৰ সাৰ্বজনীন দুৰ্গা মন্দিৰ ওচৰ পাইছোঁ। বহুত ঘূৰি পকি গাড়ীখন পাৰ্কিং কৰিলোঁ, পাৰ্কিং পাবলৈ নাছিলোঁ। এতিয়া পূজা মণ্ডপৰ ভিতৰত যাওঁ চাবলৈ। পূজা পালোঁ, ভোক লাগিছে। এতিয়া ইগল গাৰ্ডেনত কিবা খাবলৈ সোমাওঁ। যিটো ইগল এটা মূৰ্তি থৈ দিছে আৰু পানী ৱাটাৰ ফটো চাপ ধুনীয়া লাগিছে। এইটো ইগল গাৰ্ডেনত আহিলোঁ খাবলৈ, কিন্তু পূজাৰ কাৰণে ইয়াত বোলে মেনুখন চেঞ্জ কৰিছে। চ' কফি খাম বুলি আহিছিলোঁ, কফি নাপালোঁ। এতিয়া চিকেন চুপ ল'লোঁ, চিকেন চুপ খাওঁ আৰু। ধুনীয়া বনাইছে চিকেনটো। এতিয়া আহি পালোঁ খানাপাৰা। এইটো খানাপাৰা পূজা মণ্ডপ, বাহিৰৰ পৰা অলপ দেখাই দিছোঁ। এতিয়া চিটি চেণ্টাৰলৈ আহিলোঁ।
এইটো চাওঁ, ইয়াত পূজা মণ্ডপ বনাইছে টেম্পৰাৰী, বহুত ধুনীয়া বনাইছে। বাৰিষ কাপ সোমালোঁ, ইয়াতে কিবা কিবি খাম এতিয়া। অৰ্ডাৰ দিয়া বহুত সময় হ'ল বহি আছোঁ, খাবলৈ দিয়া নাই এতিয়ালৈকে। মেলি দিলেহি ব্লেক কফি, চিকেন পাপচ, ব্লুবেৰি মাফিন আৰু এইটো কেপাচিনো। চিকেন পাপ মজা।